বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে কম্পিটিটিভ এক্সাম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত আছাম টেট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ চিলেবাছ অনুসৰি অসমীয়া ব্যাকৰণৰ বৰ্ণৰ বিষয়ে আলোচনা কৰিম ইয়াৰ আগৰ ভিডিঅ'টোত আমি আছাম টেট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ডিটেইল চিলেবাছৰ বিষয়ে আলোচনা কৰিছোঁ যদি আপুনি ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনত ভিডিঅ'ৰ লিংক দিয়া থাকিব তাৰপৰা গৈ ভিডিঅ'টো চাব পাৰিব আৰু ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ পৰা চিলেবাছৰ পি ডি এফো ডাউনলোড কৰিব পাৰিব বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ অসমীয়া ব্যাকৰণ আছামিছ গ্ৰামাৰৰ দনি বা বৰ্ণ অসমীয়া বৰ্ণমালা দুই প্ৰকাৰৰ স্বৰ বৰ্ণমালা আৰু ব্যঞ্জন বৰ্ণমালা আজি আমি স্বৰ বৰ্ণমালাৰ বিষয়ে আলোচনা কৰিম ইয়াৰ নেক্সট ভিডিঅ'টোত আমি ব্যঞ্জন বৰ্ণমালাৰ বিষয়ে আলোচনা কৰিম স্বৰ বৰ্ণ কোনবোৰ যিবোৰ বৰ্ণ আন কোনো বৰ্ণৰ সহায় নোহোৱাকৈ উচ্চাৰণ কৰিব পাৰি তাকেই স্বৰ বৰ্ণ বোলে যিবোৰ বৰ্ণ বেলেগ কোনো বৰ্ণৰ সহায় নোহোৱাকৈয়ে আমি উচ্চাৰণ কৰিব পাৰি সেইবোৰ বৰ্ণকে স্বৰ বৰ্ণ বোলা হয় যেনে অ আ হুচৰি দীৰ্ঘয়ী শস্য দীৰ্ঘ ৰি এটা হৈছে স্বৰ বৰ্ণমালা স্বৰবৰ্ণমালা মুঠ এঘাৰটা মনত ৰাখিব স্বৰবৰ্ণমালা মুঠ এঘাৰটা স্বৰ বৰ্ণমালা দুই প্ৰকাৰৰ এটা হৈছে শস্য স্বৰ বা লঘুস্বৰ টুইণ্ট নাম্বাৰ টু দীৰ্ঘ স্বৰ বা গুৰুস্বৰ স্বৰ বৰ্ণমালাক দুটা ভাগত ভাগ কৰা হৈছে হস্যস্বৰ বা লঘুস্বৰ আৰু এটা হৈছে দীৰ্ঘস্বৰ বা গুৰুস্বৰ বৰ্ণ চ' আমি হস্যস্বৰ বৰ্ণ বা লঘোস্বৰ বৰ্ণসমূহ হ'ল কোনবোৰ হস্যস্বৰ বা লঘোচৰ বৰ্ণসমূহ হৈছে অ হসী হসৌ আৰু ৰি এই বৰ্ণসমূহৰ উচ্চাৰণ কাল কম কাৰণে হস্যস্বৰ বা লঘুস্বৰ বোলা হয় এই বৰ্ণসমূহত যেতিয়া উচ্চাৰণ কৰা হয় তেতিয়া সময়টো কম লাগে বা উচ্চাৰণ কালটো কম হয় সেইকাৰণে এই বৰ্ণসমূহক হস্যস্বৰ বা লঘোস্বৰ বোলা হয় মনত ৰাখিব হসৰ বৰ্ণসমূহ হৈছে অ হসি হস আৰু ঋ কেইটা হ'ল হস্যস্বৰ হৈছে চাৰিটা হস্যস্বৰ বা ইয়াক লঘোস্বৰ বুলিও কোৱা হয় হসৰ বৰ্ণসমূহ হৈছে চাৰিটা ইয়াৰ পিছত আমি দীৰ্ঘস্বৰ বৰ্ণসমূহ চাওঁ দীৰ্ঘস্বৰ বা গুৰুস্বৰ বৰ্ণসমূহ চাওঁ আ দীৰ্ঘয়ী দীৰ্ঘ এ ঐ উ এই বৰ্ণসমূহ হৈছে দীৰ্ঘস্বৰ বা গুৰুচৰ উচ্চাৰণ কাল বেছি কাৰণেই দীৰ্ঘস্বৰ বা গুৰুচৰ বোলা হয় এই বৰ্ণসমূহ উচ্চাৰণ কৰোঁতে অলপ সময়টো বেছি লয় বা উচ্চাৰণ কালটো অলপ বেছি হয় সেইকাৰণে এই বৰ্ণসমূহক দীৰ্ঘস্বৰ বা গুৰুচৰ বোলা হয় যেনে অৰ উচ্চাৰণতকৈ আৰ উচ্চাৰণ কালটো অলপ বেছি অ আ হুঁচুতকৈ দীৰ্ঘৰ উচ্চাৰণ কালটো অলপ বেছি হুঁচৰি দীৰ্ঘ অলপ বেছি হয় সেইকাৰণে এই বৰ্ণসমূহক দীৰ্ঘস্বৰ বা গুৰুস্বৰ বোলা হয় শস্যস্বৰ বৰ্ণ হৈছে চাৰিটা আৰু দীৰ্ঘস্বৰ হৈছে এক দুই তিনি চাৰি পাঁচ ছয় সাতটা দীৰ্ঘস্বৰ হৈছে সাতটা মুঠ ব্যঞ্জন বৰ্ণ আছিলে মুঠ স্বৰ বৰ্ণ আছিলে এঘাৰটা চাৰি এঘাৰটাৰ পৰা চাৰিটা হৈছে হস্যস্বৰ বা লঘুস্বৰ আৰু সাতটা হৈছে দীৰ্ঘস্বৰ বা গুৰুস্বৰ অসমীয়া স্বৰ বৰ্ণৰ উচ্চাৰণ দ্বনি হৈছে আঠটা ত' মনত ৰাখিব অসমীয়া স্বৰ বৰ্ণৰ উচ্চাৰণ দ্বনি আঠটা এইকেইটা হৈছে অসমীয়া স্বৰ বৰ্ণৰ উচ্চাৰণ দ্বনি ইয়াৰ পিছত আমি ইয়াৰ ওপৰত আহিব পৰা কিছুমান প্ৰশ্ন আলোচনা কৰো যি বৰ্ণ কাৰো সহায় নোহোৱাকৈ উচ্চাৰণ কৰা হয় তাক কি বৰ্ণ বোলে যিটো বৰ্ণক কাৰো কোনো বৰ্ণৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰা হয় সেই বৰ্ণটোক কি বৰ্ণ বোলা হয় আমি পাইছোঁ যে যি বৰ্ণক কাৰো সহায় নোহোৱাকৈ উচ্চাৰণ কৰিব পাৰি তাক স্বৰ বৰ্ণ বোলা হয় কি বৰ্ণ বোলা হয় স্বৰ বৰ্ণ ইয়াৰ পিছত চাওক সচৌ বৰ্ণটো হৈছে উষ্ম বৰ্ণ নে দন্ত বৰ্ণ নে স্বৰ বৰ্ণ নে স্পৰ্শ বৰ্ণ এই উষ্ম বৰ্ণ দন্ত বৰ্ণ স্পৰ্শ বৰ্ণ এইবোৰৰ বিষয়ে আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আছাম টেটৰ ৰেগুলাৰ ভিডিঅ'সমূহ এই চেনেলটোত পাই থাকিব আপোনালোকে এতিয়া সচৌ বৰ্ণটো হৈছে স্বৰ বৰ্ণ ইয়াৰ উদ্দানচাৰটো হ'ব অপশ্যন গ স্বৰ বৰ্ণ ইয়াৰ পিছত চাওঁ আমি দীৰ্ঘয়ী আৰু দীৰ্ঘ হ'ল লঘুস্বৰ নে গুৰুস্বৰ নে ব্যঞ্জনধ্বনি নে অন্ত বৰ্ণ দীৰ্ঘয়ী দীৰ্ঘ উচ্চাৰণ কালটো অলপ বেছি সেইকাৰণে কি বৰ্ণ হ'ব এইটো গুৰুস্বৰ বা দীৰ্ঘস্বৰ বৰ্ণ বুলি কোৱা হয় গুৰুস্বৰ বা দীৰ্ঘস্বৰো বুলি কোৱা হয় দীৰ্ঘয়ী আৰু দীৰ্ঘও হ'ল গুৰুস্বৰ বা দীৰ্ঘস্বৰ ইয়াৰ পিছত চাওঁ আমি অসমীয়া বাহাত স্বৰবৰ্ণৰ সংখ্যা কেইটা আমি পাইছিলোঁ অপশ্যনত আছে বাৰটা তেৰটা দহটা এঘাৰটা ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব এঘাৰটা অসমীয়া বাহাত স্বৰবৰ্ণৰ সংখ্যা এঘাৰটা মনত ৰাখিব স্বৰ বৰ্ণৰ সংখ্যা এঘাৰটা ইয়াৰ পিছত চাওঁ আমি অসমীয়া বাহাৰ বিশিষ্ট দ্বনিৰ সংখ্যা কিমানটা অপশন আছে আটটা নটা দশটা এগারোটা আমি কি পাইছিল উচ্চারণ ধ্বনি বা বিশিষ্ট ধ্বনি একই উচ্চারণ ধ্বনি কেটা পাইছিল আটটা ইয়ার আনসার হব অপশন এ আটটা বাহার বিদ্বনি বা উচ্চারণ ধ্বনি আটটা এর পিছত চি বর্ণ টু হল গুরুস্বর না নে না দীর্ঘস্বর নে উচ্চারণ ধ্বনি এই প্রশ্নটা আপনল কারণে থাকিল ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্টত জনাব আজিৰ ভিডিঅ'টোত ইমানেই আপোনালোকে যদি আছাম টেট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কাৰণে প্ৰিপেৰেচন কৰি আছে তেন্তে এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব ইয়াত আছাম টেটৰ ৰেগুলাৰ ভিডিঅ'সমূহ পাই থাকিব যদি ভিডিঅ'সমূহ ভাল পায় লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ